যিটো অতি সহজেই পোৱা যায় সেইটো হ'ল ধোকা। যিটো অতি কষ্ট কৰি পোৱা যায় সেইটো হ'ল সন্মান। যিটো অন্তৰৰ পৰা পোৱা যায় সেইটো হ'ল ভালপোৱা। পৃথিৱীৰ সকলোতকৈ ডাঙৰ বেইমান হ'ল সময়, যি এবাৰ গুচি গ'লে আৰু কেতিয়াও নাহে। যিজন মানুহে বেলেগৰ অনুভূতিৰ মূল্য দিব নাজানে, সি কেতিয়াও কাৰোবাক ভাল পাব নোৱাৰে। চবতকৈ আপোন হ'ল কষ্ট, যি সকলো সময়তে কাষত থাকে। কেতিয়াও নিজৰ স্বাৰ্থৰ কাৰণে বেলেগক সজোৱা সপোন নাভাঙিবা। স্বাৰ্থ সিদ্ধি হৈ গ'লে তুমি হয়তোবা গুচি যাবা, কিন্তু তেওঁৰ সজোৱা সপোনবিলাক চাগে আৰু সজাব নোৱাৰিবা। চবতকৈ স্বাৰ্থপৰ হ'ল সুখ, যি বেছিদিন নাথাকে। Thanks for watching.